Hello everyone, আজি মই পাটিচাপ্টা পিঠাৰ এটা ৰেচিপি শেয়াৰ কৰিছো। পাটিচাপ্টাখিনি মই গুৰ দি বনাইছো আৰু একুৰেট জোখ সহ গুটেখিনি মই স্টেপ বাই স্টেপ দেখুৱাই গৈছো। পাটিচাপ্টাখিনি বনাবৰ কাৰণে ইয়াতে মই ভাত খোৱা চাউলৰ শুকান পিঠাগুৰি লৈছো আৰু এইখিনি বজাৰৰ পৰা কিনি অনা পিঠাগুৰি। ইয়াতে মই 2 কাপ পিঠাগুৰি লৈছো আৰু একেটা কাপেৰে ইয়াতে মই 1 কাপ ময়দা লৈছো, মানে যিমান পিঠাগুৰি লৈছো তাৰ আধা ময়দা। লগতে ইয়াতে লৈছো অকণমান নিমখ আৰু 2 চামুচ চেনি দি প্ৰথমতে গুটেখিনি ভালকে মিক্স কৰি লৈছো। আৰু পাটিচাপ্টা পিঠা বনাবৰ কাৰণে সাধাৰণতে বৰা চাউল বা আঠা থকা চাউলৰ পিঠাগুৰি ব্যৱহাৰ নকৰিব। এতিয়া এইখিনি হানিবৰ কাৰণে পানী বা গাখীৰ ব্যৱহাৰ কৰা হয়। মই ইয়াতে কুহুমীয়া গৰম পানী লৈছো। যেহেতু পিঠাগুৰিখিনি মই বজাৰৰ পৰা কিনি অনা পিঠাগুৰি, গতিকে ইয়াতে মই কুহুমীয়া গৰম পানী ব্যৱহাৰ কৰিছো। সেই একেটা কাপেৰে ইয়াতে মই 2 কাপ কুহুমীয়া গৰম পানী দিছো আৰু খুব ভালদৰে এইখিনি মিক্স কৰি লৈছো। আৰু গোটেই জোখখিনি লবৰ কাৰণে একেটা জোখৰ কাপ বা বাটি বা মেজাৰিং কাপ ব্যৱহাৰ কৰিব। ঘৰত খুন্দি লোৱা ভাত খোৱা চাউলৰ কেঁচা পিঠাগুৰি বা ৰ'দত শুকুৱাই থোৱা পিঠাগুৰিও ব্যৱহাৰ কৰিব পাৰে। যদি ঘৰতে খুন্দা পিঠাগুৰি ব্যৱহাৰ কৰে তেতিয়া নৰ্মেল পানী বা গাখীৰ দিয়ে এইখিনি ভালকে মিক্স কৰি ল'ব। পাটিচাপ্টা পিঠাৰ কাৰণে খুব পাতলা বেটাৰ এটা আমি ৰেডি কৰিব লাগে আৰু এই বেটাৰখিনি যথেষ্ট ডাঠ হৈ আছে, গতিকে ইয়াতে মই আৰু অলপমান কুহুমীয়া গৰম পানী লৈছো। এতিয়া অলপ অলপকৈ পানী দি খুব ভালদৰে এইখিনি মিক্স কৰি লৈছো যাতে অলপো ইয়াতে গোটা থাকি নাযায় আৰু পাতলা বেটাৰ এটা এনেকৈ মিক্স কৰি ৰেডি কৰি আছো। পানীখিনি একেবাৰতে মই দিয়া নাই। এয়া আমাৰ পাটিচাপ্টাৰ কাৰণে বেটাৰখিনি ৰেডি হৈ গৈছে আৰু মোৰ প্ৰায় 3 কাপেই পানী লাগিলে। ইয়াৰ কনসিস্টেন্সিটো মই এনেকৈ দেখুৱাই দিছো, কিমান পাতলা হৈছে দেখি ধৰিব পাৰিছে চাগে। আৰু একজেক্ট পানীৰ পৰিমাণটো ক'বৰ কাৰণে অলপ অসুবিধা হয়, কাৰণ কেনেকুৱা ধৰণৰ পিঠাগুৰি ব্যৱহাৰ কৰিছে তাৰ ওপৰতে সম্পূৰ্ণ নিৰ্ভৰ কৰিব। এতিয়া এইখিনি মই আধা ঘণ্টাৰ কাৰণে ঢাকি ৰাখি দিছো আৰু পুৰখিনি বনাবৰ কাৰণে গেছটো অন কৰি এখন কেৰাহী পাতি দিছো। ইয়াতে মই এটা নাৰিকল ৰুকি লৈছিলো, প্ৰায় ইয়াত 1/2 কাপ নাৰিকল হৈছে। 1/2 কাপ নাৰিকলৰ জোখত ইয়াতে মই 1 কাপ গুৰ ব্যৱহাৰ কৰিছো। ইয়াতে আপোনালোকে গুৰৰ সলনি চেনিও ব্যৱহাৰ কৰিব পাৰে। আৰু ইয়াতে একেলগতে মই ইয়াতে 4 চামুচ পাউডাৰ গাখীৰো দি দিছো। এনেকৈ অকণমান পাউডাৰ গাখীৰ দি দিলে পুৰখিনি টেষ্টটো বহুত বেছি ভাল হয় আৰু টেক্সচাৰটো খুব মিহি হয়। এতিয়া পুৰখিনিৰ কাৰণে প্ৰথমতে গুৰখিনি খুব ভালদৰে গলিবলৈ দিছো আৰু এনেকৈ কণ্টিনিউ লৰাই আছো, নহ'লে তলত লাগি ধৰিব পাৰে। আৰু মই গেছৰ ফ্লেমটো ল'ৰ পৰা মিডিয়ামৰ মাজতে ৰাখিছো। বহুত বেছি গেছটো বঢ়াই নিদিব, নহ'লে গুৰখিনি সোনকালে জ্বলি যোৱাৰ সম্ভাৱনা থাকে। গুৰখিনি এয়া চাওক খুব ভালদৰে গোটেইখিনি গলি গৈছে। ইয়াতে এতিয়া সেই একেটা কাপেৰে 1 কাপ গাখীৰ দিছো। যিটো কাপেৰে মই পিঠাগুৰি আৰু ময়দাৰ জোখ লৈছিলো সেইটো জোখতে ইয়াতে 1 কাপ গাখীৰ দিছো আৰু গোটেইখিনি ভালদৰে মিক্স কৰি লৈছো। পাটিচাপ্টাৰ কাৰণে এই পুৰখিনি আমি অলপ লিকুইডকৈ প্ৰস্তুত কৰিম। যেতিয়া ভালদৰে গাখীৰখিনি মিক্স হৈছে ইয়াতে এতিয়া মই ডাঙৰ চামুচেৰে 2 চামুচ পিঠাগুৰি দিছো। এতিয়া এইখিনি ডাঠ হৈ অহালৈকে এনেকৈ লৰাই লৰাই পগাই লৈছো। এয়া আমাৰ পাটিচাপ্টাৰ কাৰণে পুৰখিনি ৰেডি হৈ গৈছে। এতিয়া মই গেছটো অফ কৰি দিছো আৰু যেতিয়া এইখিনি অলপ ঠাণ্ডা হ'ব তেতিয়া ইয়াৰ কনসিস্টেন্সিটো আৰু অলপ ডাঠ হ'ব। এতিয়া এইখিনি মই বাটি এটালৈ উলিয়াই লৈছো আৰু ঠাণ্ডা হ'বৰ কাৰণে ৰাখি দিছো। আৰু আমি আগতে ৰেডি কৰি ৰখা বেটাৰটো ঢাকি ৰখাও প্ৰায় 30-35 মিনিটমান সময় হৈ গৈছে। এতিয়া মই এনেকৈ হেতা এখনে এবাৰ মিক্স কৰি লৈছো আকৌ এবাৰ। যদি অলপ বেটাৰটো ডাঠ যেন পায় তেতিয়া অকণমান পানী দি মিলাই ল'ব। ইয়াতে মোৰ জোখটো ঠিকে আছে, গতিকে মিলাবলগীয়া হোৱা নাই পানী দি। এতিয়া মই পাটিচাপ্টাখিনি বনাবৰ কাৰণে এখন ননষ্টিকৰ কেৰাহী ব্যৱহাৰ কৰিছো। আপোনালোকে ননষ্টিকৰ পেনো ল'ব পাৰে আৰু গেছটো একেবাৰে ল'ত ৰাখিছো, মানে চিমত ৰাখিছো। আমি পাটিচাপ্টাৰ কাৰণে কেৰাহীখন একেবাৰে মাইল্ড হট কৰি ল'ব লাগে, মানে বহুত বেছি গৰম একেবাৰে কৰিব নালাগে। এতিয়া ইয়াতে অকণমান ৰিফাইন তেল দি এনেকৈ টিচু এখন লৈ খুব ভালদৰে মুচি লৈছো, মানে কেৰাহীখন ভালকৈ গ্ৰেছ কৰি লৈছো। ইয়াত আপোনালোকে কেৰাহীৰ সলনি পেনো ব্যৱহাৰ কৰিব পাৰে আৰু এনেকৈ আঙুলিৰে চুই চালিয়ে ধৰিব পাৰিব, মানে একেবাৰে মাইল্ড হট হ'ব লাগে। এতিয়া গেছটো একেবাৰে চিমত ৰাখিছো আৰু এনেকুৱা এখন গোল হেতাৰে 1.5 হেতাকে মই ইয়াতে দি লৈছো।
পিঠাখিনি মই অলপ ডাঙৰ ডাঙৰ সাইজতে বনাইছো আপোনালোকে নিজৰ পছন্দ অনুসৰি যিকোনো সাইজত বনাই ল'ব আৰু এতিয়া কেৰাহীখন মই অলপ এনেকৈ বেকা কৰি দিছো তেতিয়া খুব ভালদৰে স্প্ৰেড হৈ যায় আৰু ওপৰৰ সাইডটো শুকাবৰ কাৰণে মাত্ৰ 30 সেকেন্ড মানহে লাগিলে এইখিনি সব শুকাই গল এতিয়া যিখিনি পুৰ ৰেডি কৰি ৰাখিছিলো পুৰখিনি ইয়াতে মই অলপ বেছি বেছিকৈ দি দিছো তেতিয়া খাবলৈ পিঠাখিনিৰ টেষ্টটো ভাল লাগে আৰু গেছটো এতিয়াও একেবাৰে সিমতে আছে এতিয়া মই অলপ ফ্ল্যাট টাইপৰ হেতা এখনে এনেকৈ ৰোল কৰি গৈছো আৰু খুব ইজিলি ৰোল হৈ যায় আপোনালোকে এনেকুৱা ফ্ল্যাট হেতাৰ খলনি এখন সৰু চামুচো ব্যৱহাৰ কৰিব পাৰে আৰু এনেকৈ প্ৰত্যেকবাৰ বনাই থাকোতে মাজতে কেৰাহীখন বেছি গৰম হৈ যাব পাৰে কেৰাহী বা পেনখন তেতিয়া অকনমান গেছটো অফ কৰি কেৰাহীখন নৰ্মেল টেম্পাৰেচাৰ কৰি ল'ব আৰু তাৰ পিছত আকৌ এটা এটাকে বনাই ল'ব আৰু এয়া চাও মোৰ প্ৰথমটো পাটিচাপ্টা ৰেডি হৈ গৈছে ঠিক একেদৰে এতিয়া মই আৰু এটা পাটিচাপ্টা আপোনালোকক বনাই দেখাম গেছৰ ফ্লেমটো এতিয়াও লোতে আছে এতিয়া আৰু অকনমান ৰিফাইন তেল দি ভালকে কেৰাহীখন গ্ৰীজ কৰি লৈছো এতিয়া আকৌ একেদৰে এখন টিস্যু বা কটন কাপোৰ দি ভালদৰে গুটেইখিনি তেলখিনি মচি লৈছো ইয়াতে এক্সট্ৰা তেল অলপো লাগি থাকিব নালাগে এতিয়া মই আকৌ এবাৰ দিয়াৰ আগতে গুটে বেটাৰখিনি এবাৰ মিক্স কৰি লৈছো আৰু ডেৰ হেতাকে বেটাৰখিনি দি এনেকৈ স্প্ৰেড কৰিছো আৰু গেছৰ ফ্লেমটো মই কিমান কমত ৰাখিছো এয়া চাওক আপোনালোকে দেখি ধৰিব পাৰিছে চাগে আৰু মোৰ এইখন পিঠাও ৰেডি হৈ গৈছে ঠিক একেদৰে মই গুটেই পিঠাখিনি এনেকৈ বনাই লৈছো এই পিঠাবিধ যিকোনো সময়তে আৰু যিকোনো সিজনতে বনাই খাব পাৰি বনাবৰ কাৰণেও একেবাৰে কম সামগ্ৰী আৰু বনাবলৈও একেবাৰে সহজ যদি আপোনালোকে এনেকৈ আগতে ট্ৰাই কৰা নাই এবাৰ ট্ৰাই কৰি চাব এনেকৈ গুড় দি বনোৱাৰ কাৰণে খাবলৈ সঁচাকৈ বিৰাটেই টেষ্টি আৰু হেলদিও হৈছে এয়া মোৰ সেকেন্ডটো পাটিচাপ্টা পিঠাও ৰেডি হৈ গৈছে আৰু ঠিক একেদৰে মই ইয়াতে গোটেই পিঠাখিনি বনাই ললো ইয়াতে মোৰ 12টা পিঠা ৰেডি হ'ল এতিয়া মই এটা আপোনালোকক ভাঙি দেখুৱাইছো এয়া চাওক এই ৰেচিপিটো যদি চাই ভাল পালে লাইক এটা কৰি দিব আৰু আজিৰ এই ভিডিঅটো চোৱাৰ কাৰণে আপোনালোকক ধন্যবাদ জনাইছো